Hello everyone, welcome back to examcrackersassam. আজি আমি আলোচনা কৰিম বন্যপ্ৰাণী অভয়াৰণ্যসমূহৰ বিষয়ে অসম জিওগ্ৰাফি এটো এটা ইম্পৰ্টেন্ট সেশন হয় ওয়াইল্ড লাইফ সেঞ্চুৰী ওকে মোৰ ভয়েসটো সকলোৱে শুনি আছে যদি কমেন্ট সেকশন এটা কমেন্ট কৰিব গুড ইভিনিং এভৰিওয়ান সো আমাৰ আসাম জিওগ্ৰাফি আজিৰ হৈতে 4টা সিৰিজ হৈছে সো প্ৰথম যোনটো আমাৰ সিৰিজ আছিল তাত আসাম জিওগ্ৰাফি ওপৰত সয়েল টাইপস অফ আসামৰ ওপৰত ডিসকাস কৰিছিলো তাৰ পাছত আমাৰ যোনটো পাৰ্ট 2 আছিল সেই পাৰ্ট 2ত আমি ফৰেষ্ট কভাৰ অফ আসামৰ ওপৰত ডিসকাস কৰিছিলো আৰু 3 নম্বৰ সেশনটোত আমি বায়োডাইভাৰ্সিটি অসমৰ জৈৱ বৈচিত্ৰ্যৰ ওপৰত ডিসকাস কৰিছিলো আজিৰ যোনটো সিৰিজ হ'ব হেতুত আমি 4 নম্বৰ সিৰিজ হয় হেতুত আমি ওয়াইল্ড লাইফ সেঞ্চুৰী সমূহৰ ওপৰত ডিসকাস কৰিম আৰু যি সকলে এই সেশন সমূহ চোৱা নাই আগৰ সেশন সমূহ চোৱা নাই আপোনালোকে চাই লব ওকে আমি ইম্পৰ্টেন্ট কোৱেশ্চনছ সমূহ আৰু কনসেপ্ট সমূহ ডিসকাস কৰি আছো লগতে আসাম টেটৰ আমাৰ অনলাইন ক্লাसेस স্টাৰ্ট হৈছে আপোনালোকে জয়েন কৰিব পাৰে ডেসক্ৰিপচন বক্সটো চেক কৰিব এনফোৰ্সমেন্ট ইন্সপেক্টৰ এণ্ড ইউজিসি নেটৰ কাৰণেও আমাৰ কোৰ্স লঞ্চ হৈছে আপোনালোকে আমাৰ লগত জয়েন কৰিব পাৰে ঠিক আছে এণ্ড দিজ আৰ আৱাৰ সাকসেসফুল ক্যান্ডিডেট সো প্ৰথমটো কোৱেশ্চন ওয়াইল্ড লাইফ সেঞ্চুৰী লগত আপোনালোকে হয়তো যি সকলে সেশন সমূহ চাই মোৰ ভাগৰ সো সেই সেশন সমূহ গম পাইছে যে যেতিয়া আমি আসাম জিওগ্ৰাফি কথা ডিসকাস কৰিছো আমি কেৱল অসমৰ যোনটো এৰিয়া হয় হেতু নহয় আমি অসমৰ লগত ইণ্ডিয়াখন কেনেকৈ ৰিলেট হৈ আছে কেনেকুৱা ধৰণৰ সম্ভাৱ্য প্ৰশ্ন আহিব পাৰে সেই সমূহৰ ওপৰত ডিসকাস কৰো আজি টপিকটো হৈছে আমাৰ ওয়াইল্ড লাইফ সেঞ্চুৰী সো ওয়াইল্ড লাইফ সেঞ্চুৰী পৰা আহিব লগা সম্ভাৱ্য আমি প্ৰশ্নসমূহৰ ওপৰত ডিসকাশন কৰিম ঠিক আছে সো প্ৰথম কোৱেশ্চনটোত কৈছে আন্ডাৰ হুইচ এক্ট can the state government designated area as a wildlife sanctuaries in India কোনখন আইনৰ অধীনত ৰাজ্য চৰকাৰে ভাৰতত বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে অঞ্চলবোৰ নিৰ্ধাৰণ কৰিব পাৰে সো কোনখন এক্টৰ আন্ডাৰত মেইনলি এই এৰিয়াটো যে এই ৰিজাৰ্ভ এৰিয়াটো ওয়াইল্ড লাইফ সেঞ্চুৰী হিচাপে ঘোষণা কৰে কোনখন এক্টৰ আন্ডাৰত এই ওয়াইল্ড লাইফ সেঞ্চুৰী ডেজিগনেশনটো পায় বুলি কৈছে ওয়াইল্ড লাইফ প্ৰটেকশন এক্ট 1972 এনভায়ৰনমেন্ট প্ৰটেকশন এক্ট 1986 নেশনাল পাৰ্ক এক্ট 1960 ফৰেষ্ট কনজাৰভেশন এক্ট 1980 what will be the correct option yes very good option A বিশ্বজিৎ শুদ্ধ উত্তৰ দীপামণি শুদ্ধ উত্তৰ ওকে ওয়াইল্ড লাইফ সেঞ্চুৰী এক্ট 1972 অধীনত ওয়াইল্ড লাইফ সেঞ্চুৰী সমূহ মেইনলি ওয়াইল্ড লাইফ সেঞ্চুৰী হিচাপে ঘোষণা কৰা হয় তাৰ অধীনত যি যি এক্ট আছে যি যি নিয়ম আছে সেইবোৰ পালন কৰা হয় নেক্সট কোৱেশ্চনত যাও কোৱেশ্চন নাম্বাৰ 2 approximately what percentage of India's total and land area is covered by wildlife sanctuary এতিয়া হৈছে প্ৰায় ভাৰতৰ মুঠ ভূমিৰ কিমান শতাংশ অঞ্চল বন্যপ্ৰাণী অভয়াৰণ্য দ্বাৰা আবৰি আছে 1% 2% 3.73% 5% কি হ'ব শুদ্ধ উত্তৰটো অপশন ওকে সো শুদ্ধ উত্তৰটো হ'ব yes very good 3.73% লক্ষ্য শুদ্ধ উত্তৰ দিছে বিশ্বজিৎ শুদ্ধ উত্তৰ দিছে ওকে সো 3.73% আমাৰ ওয়াইল্ড লাইফ সেঞ্চুৰী সমূহৰ দ্বাৰা আগুৰি আছে ওকে সো ওয়াইল্ড লাইফ সেঞ্চুৰী মানে কি বন্যপ্ৰাণী অভয়াৰণ্য ইয়াৰ যদি ডেফিনেশনটো খুদি আপোনালোকে কি বুলি ক'ব ও যে ওয়াইল্ড লাইফ সেঞ্চুৰী কি হৈছে প্ৰটেক্টেড ৰিজন হয় ঠিক আছে এটা সুৰক্ষিত অঞ্চল হয় য'ত বন্যপ্ৰাণী সমূহক সুৰক্ষা প্ৰদান কৰা হয় ওকে সো ওয়াইল্ড লাইফ সেঞ্চুৰী ইজ এ protected region where wildlife is safeguarded and preserved okay সো আৰু এই যোনখন ওয়াইল্ড লাইফ সেঞ্চুৰী হয় এই ওয়াইল্ড লাইফ সেঞ্চুৰী বিলাক ওয়াইল্ড লাইফ প্ৰটেকশন এক্ট 1970 বন্যপ্ৰাণী সুৰক্ষা আইন 1972 অধীনত ৰাজ্য চৰকাৰে ঘোষণা কৰে যে কোনখনক ওয়াইল্ড লাইফ সেঞ্চুৰী হিচাপে ঘোষণা কৰিব পাৰি Okay, Arota important information. IUCN Category 4 protected areas. India's wildlife sanctuary cover 1,22,564 kilometers square. Mane amar Bharatborshot wildlife sanctuary juntu area hoy he area to hoise 1,22,000 approximately. Thik ase aru percentage hisapo jodi sao it is 3.73%. Okay, next now question number 3.
Which Indian wildlife sanctuary hold the distinction of being the first national park and serve as a UNESCO National Natural World Heritage Site, Project Tiger and Elephant Reserve and Biosphere Reserve all in once? So kunkhon tolot dia ei option gitar bidot kunkhon amar wildlife sanctuary kise first ন্যাশনাল পার্ক হিসাবেও ঘোষণা কৰিছিলে যোনখন ওয়াইল্ড লাইফ সেঞ্চুৰী ন্যাশনাল পার্ক হিসাবেও ঘোষণা কৰিছিলে লগতে ওয়ার্ল্ড হেৰিটেজ সাইট হিসাবেও ঘোষণা কৰিছে লগতে এখন প্ৰজেক্ট টাইগাৰো হয় আৰু এলিফেন্ট ৰিজাৰ্ভো হয় বায়োস্ফিয়াৰ ৰিজাৰ্ভো হয় ওকে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব Yes, very good. It is Manas National Park. Option C is the correct option. সকলোৱে শুদ্ধ উত্তৰ দিছে দীপা মছকালি পূজা বনালি okay very good so আমাৰ মানস ন্যাশনাল পাৰ্কখন হৈছে প্ৰথমখন ন্যাশনাল পাৰ্ক যোনখন হৈছে আমাৰ ওয়াৰ্ল্ড হেৰিটেজ সাইট হয় প্ৰজেক্ট টাইগাৰ হয় এলিফেন্ট ৰিজাৰ্ভ হয় বায়োস্ফিয়াৰ ৰিজাৰ্ভ হয় okay next question number 4 in which state is the largest wildlife sanctuary in India Ranthambore National Park is located etia hudise je largest wildlife sanctuary of India okay সকলোতকৈ ডাঙৰ এৰিয়া ওয়াইজ সকলোতকৈ ডাঙৰ খনৰ নাম হৈছে ৰনথম্বৰ ন্যাশনাল পাৰ্ক আৰু এই ৰনথম্বৰ ন্যাশনাল পাৰ্কখন কোনখন ষ্টেটত আছে বুলি কৈছে okay অসমত আছে নে ৰাজস্থানত আছে মহাৰাষ্ট্ৰত আছে নে কেৰালাত আছে Yes, the correct option is Rajasthanot ase. Very good. Option B is the correct option. Rajasthanot ase. R for Ranthambore, R for Rajasthan. Sokolutkoy area wise sokolutkoy dangor amar wildlife sanctuary hoy India. Okay. Next question. Question number 5. What is Boar Tiger Reserve known for in its sites? যোনখন বৰ টাইগাৰ ৰিজাৰ্ভ হয় ঠিক আছে এই বৰ টাইগাৰ ৰিজাৰ্ভখন কিহৰ কাৰণে বিখ্যাত হয় okay in terms of সাইজৰ হিচাপত কোনটো তলৰ স্টেটমেন্ট hundo it is the largest wildlife preserve in India it is the smallest wildlife preserve in the world it is the oldest wildlife reserve in the world it is the most visited wildlife reserve in the world so কি হ'ব শুদ্ধ উত্তৰটো Question number 5. Yes, B is the correct option. It is the smallest wildlife preserve in the world. নাম তো মনত ৰাখিব boar tiger. boar মানে ডাঙৰ কিন্তু এখন হৈছে সৰু ইয়াত boar tiger reserve smallest wildlife preserve in the world. আৰু যোনটো ৰানথাম্বৰ কৈছিলো সেই ৰানথাম্বৰখন ক'ত আছিল ৰাজস্থানত আছিল also it is a tiger national reserve হয় ঠিক আছে Next question number 6. What is the primary purpose of Wildlife Protection Act 1972 concerning the declaration of wildlife sanctuary? So, ami janu je wildlife sanctuary ঘোষণা কৰিবৰ কাৰণে 1972 Wildlife Protection Act ৰ আন্ডাৰত আহে। So, প্ৰশ্নটো সুধিছে যে Wildlife Protection Act 1972 ৰ জৰিয়তে তলৰ কোনখিনি preserve kora hoy okay ki kam kora hoy option 8 koise sak to promote hunting and fishing in rural area next koise to facilitate tourism within wildlife sanctuary next koise to control and protect wildlife and habitats next koise to encourage establishment of human settlement within the sanctuaries so ki hobo so wildlife protection act under 1972 আন্ডাৰ কি কৰে আমাৰ যোনবিলাক ওয়াইল্ড লাইফ হয় যোনবিলাক জীৱ হয় সেই জীৱসমূহৰ জীৱ জন্তু এই গুটেইখিনিকে কনজাৰ্ভ আৰু প্ৰটেক্ট কৰা হয় সো সি ইজ দা কাৰেক্ট অপচন yes সি ইজ দা কাৰেক্ট অপচন নেক্সট কোৱেশ্চন নাম্বাৰ 7 who has the authority to declare wildlife sanctuary in India কোন কা অথৰিটি থাকে ওয়াইল্ডলাইফ সেঞ্চুৰী হিচাপে ঘোষণা কৰিবৰ কাৰণে কাক অথৰিটি প্ৰদান কৰা হৈছে ভাৰতত কোনে বন্যপ্ৰাণী অভয়াৰণ্য ঘোষণাৰ ক্ষমতা থাকে সেন্ট্ৰেল গভৰ্ণমেন্টৰ থাকে নে ষ্টেট গভৰ্ণমেন্টৰ থাকে নে বোথ সেন্ট্ৰেল এণ্ড ষ্টেট গভৰ্ণমেন্ট নে নেশনেল বোৰ্ড অফ ওয়াইল্ডলাইফ সো হোৱাট উইল বি দা কাৰেক্ট অপচন ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ষ্টেট গভৰ্ণমেন্টে অথৰিটি দিব লাগিব ৰাইট ষ্টেট গভৰ্ণমেন্টে অথৰিটি দিব মানে forest to amar concurrent listot mainly ase right forest mo agor class ot discuss koisu forest juntu subject hoy hetu agote state listot asile right state listot asile etia hol kol ki concurrent listot
ঠিক আছে সো ইয়াতে কি হয় প্ৰথমতে কি আছিল ষ্টেট গভৰ্ণমেণ্টে ডিক্লেয়াৰ কৰে ষ্টেট গভৰ্ণমেণ্টে মানে নমিনেশন পঠাই যে এইখনক আমি ওয়াইল্ড লাইফ সেঞ্চুৰী হিচাপে ঘোষণা কৰিব পাৰো তাৰ পাছত নেশনাল বোৰ্ড অফ ওয়াইল্ড লাইফৰ জৰিয়তে আমাৰ কি আহে এপ্ৰুভেল আহে আৰু তাৰ পাছতে দুইটাই মিলি প্লাই এপ্ৰুভ কৰে সো ইয়াতে আমাৰ সি উত্তৰটোৱে শুদ্ধ হ'ব both central government and state government okay next provisions for wildlife sanctuary at likha ase wildlife sanctuary 1972 underot আহিব ঠিক আছে ডিক্লেয়াৰ কোনে কৰে ষ্টেট গভৰ্ণমেণ্টে কৰে ষ্টেট গভৰ্ণমেণ্টৰ হাততে পাৱাৰ থাকে বাট ষ্টেট গভৰ্ণমেণ্টে অকলে কৰিব নোৱাৰে ওকে সো এখিনি আমাৰ অসমৰ ওয়াইল্ড লাইফ সেঞ্চুৰী হয় ভেৰজান বৰাজান পদুমনি ওয়াইল্ড লাইফ সেঞ্চুৰী স্ক্ৰিনখন দেখিছেনে ভালকে বাৰু পানীদিহিং ওয়াইল্ড লাইফ সেঞ্চুৰী দেন হলংপাৰ গিবন ওয়াইল্ড লাইফ সেঞ্চুৰী নাম্বৰ দৈগুৰুং ওয়াইল্ড লাইফ সেঞ্চুৰী ওকে গৰমপানী নাম্বৰ ইষ্ট কাৰ্বি আংলং মৰাট লংৰি বুঢ়া চাপৰি ইয়াত লোকেশনস খিনিও দিয়া আছে আৰু ইয়াতে এৰিয়া দিয়া আছে এই গোটেই কিখন আমি ওয়ান বাই ওয়ান ডিসকাস কৰিম ঠিক আছে ভিডিওটো হেখলৈকে থাকিব যদি আপোনালোকে নাথাকে বা নাচায় মই সেশনটো মানে চাই ল আপোনালোকে থাকে নে নাথাকে যদি নাথাকে তেতিয়া হলে আজি আধাহে কমপ্লিট কৰিম তাৰপিছতে কাইলে আকৌ নেক্সট সেশনটো কৰিম ঠিক আছে সো এখন ওয়াইল্ড লাইফ প্ৰটেক্টেড এৰিয়াজৰ মেপ হয় ঠিক আছে কেতিয়াবা আপোনালোকৰ কি হয় ফৰ এক্সাম্পল আপোনালোকৰ ডিব্ৰু সৈখোৱা এখন একদম এক্সট্ৰিম ইষ্টত আছে ডিব্ৰু সৈখোৱা নেশনাল পাৰ্ক ওকে সো মেপত যদি আপোনালোকে চাই দিয়ে গম পাই যাব লোকেশনটো কি হয় তিনিচুকীয়া ডিস্ট্ৰিক্ট ৰাইট সো তেনেকে আপোনালোকে মেপখন ব্যৱহাৰ কৰিব পাৰে Okay, wildlife sanctuary ওপৰত কিছুমান important points আওক আমাৰ সকলোতকৈ largest wildlife sanctuary খন কি হয় জানানে মৰাট লংৰি wildlife sanctuary আৰু এই wildlife sanctuary মৰাট লংৰি wildlife sanctuary খন সকলোতকৈ largest হয় আৰু সকলোতকৈ smallest হয় Deepor Beel wildlife sanctuary আৰু আমি যদি অসমৰ wildlife sanctuary area টু কথা জানো তেতিয়া হলে হ'ব it is 1840 square kilometer okay and district wise highest number of wildlife sanctuary আছে কাৰ্বি আংলঙত কাৰ্বি আংলং district খনত সকলোতকৈ বেছি wildlife sanctuary আছে map showing wildlife sanctuaries in Assam এখন map again আৰু এখন map ইয়াতে আহিলে next question number 8 which of the following wildlife sanctuary has the highest density of one horn rhinoceros এশিঙীয়া গড়ৰ সৰ্বাধিক ঘনত্ব কোনখন wildlife sanctuary আছে পানীদিহিং wildlife sanctuary পবিতৰা wildlife sanctuary চক্ৰশিলা নে গৰমপানী wildlife sanctuary okay সকলোতকৈ highest density ঘনত্ব চাওক এশিঙীয়া গড়ৰ কাৰণে আমাৰ কাজিৰঙা নেশনাল পাৰ্কখন বিখ্যাত হয় আমি সকলোৱে জানো কিন্তু হাইয়েষ্ট ডেনসিটি এৰিয়াটোৰ হিচাপত আমাৰ হাইয়েষ্ট ডেনসিটি কোট আছে বুলি কয় পানীদিহিং নে পবিতৰা yes very good পবিতৰা is the correct option yes পবিতৰা আমাৰ হাইয়েষ্ট ডেনসিটি অফ এশিঙীয়া গড়ৰ কাৰণে বিখ্যাত হয় সৰ্বাধিক ঘনত্ব Okay, so Pobitora Wildlife Sanctuary it is famous for highest density of one horn rhinoceros. Okay, এখানে important points হয় এখানে discuss কৰি থাকি প্ৰথমতে question discuss কৰোঁ কাৰণ এখানে points যেতিয়া কৈ দিলে আপোনালোকে questions খিনি পাৰিয়ে যাব সো এখানে question discuss কৰোঁ so Pobitora যোনখন wildlife sanctuary হয় যোনখন আমাৰ highest density one horn rhino কাৰণে বিখ্যাত হয় কোনখন ডিস্ট্ৰিক্টত আছে মৰিগাঁও ডিস্ট্ৰিক্টত আছে ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ঘোষণা কৰিছিল 1971 ত আৰু ওয়াইল্ডলাইফ সেঞ্চুৰী হিচাপে ঘোষণা কৰিছিল 1987 ত ওকে নেক্সট কোৱেশ্চন গৰমপানী ওয়াইল্ডলাইফ সেঞ্চুৰী ইজ লোকেটেড এট গৰমপানী ওয়াইল্ডলাইফ সেঞ্চুৰী অসমৰ কোনখন ডিস্ট্ৰিক্টত অৱস্থিত So Garampani kod ase Garampani it is in Karbi Anglong district yes it is in Karbi Anglong district so Garampani wildlife sanctuary ase amar Karbi Anglong district ot aru Garampani amar
hot water springer কাৰণে বিখ্যাত হয় আৰু এই গৰমপানী wildlife sanctuary tropical semi evergreen forest পোৱা যায় সো যোনটো forest type of Assam তাত আমি ডিসকাস কৰিছিলো evergreen forest কাক কয় semi evergreen forest কাক কয় ওকে হেখিনি আমি ডিসকাস কৰিছো সো গৰমপানী wildlife sanctuary is famous for tropical semi evergreen forest okay aru ei Garampani wildlife sanctuary khon it is surrounded by Nambor wildlife sanctuary so yar usort ase Nambor habi Nambor wildlife sanctuary khon okay next question number 10 Sonai Rupai wildlife sanctuary kot obostito Sonai Rupai Sonai Rupai wildlife sanctuary kot obostito Morigao Karbi Anglong Honitpur ne Tinisukia district Yes, it is in Sonitpur district. Okay, SO that is Sonai SO for Sonitpur. Okay, Sonai SO ase nai aru SO Sonitpur so Sonitpur mane rakhiba. So Sonai kod ase amar Sonitpurot ase C is the correct option. Aru Sonitpur district kod ase yar area hoise 220 km square aru yak declare kora hoise 1998 tot wildlife sanctuary hisabe. ঠিক আছে next question number 11 find the correct statement of for Panidehing wildlife sanctuary karone tolor kuntu statement amar শুদ্ধ হয় statement based question হয় try koriba সকলোৱে answer দিব karone ঠিক আছে statement 1 ত কৈছে Panidehing wildlife sanctuary is located at Sonitpur district of Assam বুলি কৈছে Panidehing খন Sonitpurat আছে বুলি কৈছে প্ৰথম প্ৰশ্নটো statementত Next question, it was designated as a bird sanctuary in 1999. Okay, so kuntu statement amar শুদ্ধ হয় কোৱা quotes দিয়া আছে 1 only 2 only 1 and 2 only none of this. So yes 11 question number B is the correct option very good Moshak Ali Born Ali শুদ্ধ উত্তৰ Manoj Mala শুদ্ধ উত্তৰ so B So yes 2 is the correct option it was designated as a bird sanctuary in 1999 but Panidehing wildlife sanctuary kot ase baru it is located at Sibsagar district Panidehing wildlife sanctuary amar Shibosagar district ot ase Sonitpur district ot nai okay so 33.93 km square year area hoy area ঠিক আছে আৰু 1999 ত এখন আমাৰ পক্ষী উদ্যান আছিল বাৰ্ড সেঞ্চুৰী আছিল আৰু Panidehing wildlife sanctuary যোনটো ক্লাইমেট হয় জলবায়ু হয় এই জলবায়ুটো ট্ৰপিক্যাল ক্লাইমেট বুলি কোৱা হয় okay next question number 12 find the correct statement for Burha Chapori wildlife sanctuary Burha Chapori wildlife sanctuary কাৰণে তলৰ কোনটো statement শুদ্ধ হয় Burha Chapori wildlife sanctuary is ideal habitat for Bengal florican তো Burha Chapori wildlife sanctuary যোনটো মানে conditions হয় environment হয় তাৰ কাৰণে Bengal florican Bengal floricanৰ ideal habitat হয় Burha Chapori তাত পোৱা যায় next কৈছে it is situated at southern bank of river Brahmaputra so Burha Chapori খন southern side এ আছে বুলি কৈছে Brahmaputra river কোনটো statement শুদ্ধ হ'ব Yes 1 only 2 only 1 and 2 only yes very good option C is the correct option সকলোৱে পাইছে দেখোন So 1 and 2 দুইটা আমাৰ statement শুদ্ধ হ'ব right Burha Chapori B for Burha B for Bengal florican মই ৰাখিব B for Brahmaputra southern bank ত আছে ঠিক আছে next okay Burha Chapori চাও Brahmaputra southern side এ আছে Sonitpur district ত 44.06 square kilometer হয় also this Burha Chapori wildlife sanctuary it is a part of Laukhwa Burha Chapori ecosystem 1974 ত ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ঘোষণা কৰিছে 1995 ত ওয়াইল্ডলাইফ সেঞ্চুৰী হিচাপে ঘোষণা কৰিছে আৰু বেংগল ফ্লোৰিকানৰ কাৰণে Burha Chapori এনভায়ৰনমেন্ট সকলোতকৈ আইডিয়াল এনভায়ৰনমেন্ট হয় বুলি কোৱা হয় ওকে আপোনালোকৰ নিজৰ ডিস্ট্ৰিক্টত যদি কিবা ওয়াইল্ডলাইফ সেঞ্চুৰী আছে নেশনাল পাৰ্ক আছে তেলে কমেন্ট সেকশনত দিব ঠিক আছে নেক্সট Bherjan Padumoni wildlife sanctuary. Okay, question number. Okay, egita ami sai lo Hollongapar Gibbon wildlife sanctuary tu. ঠিক আছে Hollongapar Gibbon wildlife sanctuary ami simply Gibbon wildlife sanctuary boli janu. Okay, Hollongapar
Gibbon Wildlife Sanctuary আৰু এই সেঞ্চুৰীখন আমাৰ কনস্টিটিউট হৈছিল 1997 ত ওকে হলক গিবনৰ কাৰণে বিখ্যাত হয় কাৰণে সেই কাৰণে হলংপাৰ গিবন ওয়াইল্ডলাইফ সেঞ্চুৰী নাম দিছিলে ঠিক আছে আৰু ইয়াৰ এটা ইম্পৰ্টেন্ট সৰি কি বুলি কৰো যোনটো আমাৰ হলং গছ ঠিক আছে হলং গছ এই হলং গছ মেইনলি যোনটো আপাৰ কেনপি হয় ইয়া মানে এজোপা গছ এই গছজোপাত যোনটো আপাৰ সাউনি হয় ঠিক আছে এই সাউনিটো মেইনলি কি হয় হলং ট্ৰি দ্বাৰা গঠিত হয় ঠিক আছে গছবিলাক মেইনলি হলং ট্ৰি দ্বাৰা গঠিত হয় সেই কাৰণে একচুয়ালি হলং পাৰ গিবন ওয়াইল্ডলাইফ সেঞ্চুৰী বুলি কোৱা হয় ঠিক আছে তো ইয়াতে লোৱাৰ যোনটো কেনপি হয় এই গছবিলাকৰ লোৱাৰ যোনটো কেনপি সেইবিলাক সৰু সৰু শ্ৰাবছ আৰু হাৰ্বছ দ্বাৰা গঠিত হয় বুলি কৈছে হলংপাৰ গিবন ওয়াইল্ডলাইফ সেঞ্চুৰী কিহৰ কাৰণে কোৱা হয় যোনটো হলংপাৰ গিবন সেঞ্চুৰী যোনটো ওপৰৰ সাউনি হয় গছবিলাকৰ ওপৰৰ পাৰ্টটো আমাৰ হলং ট্ৰি দ্বাৰা গঠিত হয় সেই কাৰণে হলংপাৰ গিবন ওয়াইল্ডলাইফ সেঞ্চুৰী বুলি কোৱা হয় Bherjan Padumoni WLS Sanctuary. Next, amar ahisle Bherjan Burajan. Kod ase Tinisukia district kod ase 7.22 kilometer square. Okay. So kod ase heitu mainly apnalake ei mane wildlife sanctuary khonor upor monot rakhibo. Tapsote ahile Borail Wildlife Sanctuary. Borail khon 326.24 kilometer square hoy. Aru iat juntu Borail Wildlife Sanctuary hoy mainly semi evergreen forest and most evergreen forest or karone bikhat hoy okay so next question number 13 ahil in which district of Assam is Chakrasila Wildlife Sanctuary is located Chakrasila Wildlife Sanctuary kod ase Chakrasila Wildlife Sanctuary kar district kod ase Kamrup Nolbari Dhuburi okay so শুদ্ধ উত্তৰটো হ'ব ধুবুৰী and কোকৰাঝাৰ right ধুবুৰী আৰু কোকৰাঝাৰ আছে চক্ৰশিলা wildlife sanctuary yes B is the correct option next question when was Chakrasila Wildlife Sanctuary officially recognized as a sanctuary by the government of Assam so wildlife sanctuary হিচাপে চক্ৰশিলা কেতিয়া ঘোষণা কৰিছিলে বুলি কৈছে So Chakrasila khon Dhuburi aru Kokrajhar districtত আছে আৰু কেতিয়া ঘোষণা কৰিছিলে Dhuburi Kokrajhar জুন আছে তেওঁলোকে জানিবই লাগে প্ৰশ্নটো উত্তৰ it is 1994 right next question next Chakrasila Wildlife Sanctuary Dhuburi and Kokrajhar districtত বিয়পি আছে 45.57 কিলোমিটাৰ স্কয়াৰ হয় Okay, প্ৰথমতে 1966 ত ৰিজাৰ্ভ ফৰেষ্ট হিচাপে ঘোষণা কৰিলে দেন 1994 ত আমাৰ সেঞ্চুৰী হিচাপে ঘোষণা কৰিছিলে Next question on what date was Nambor Wildlife Sanctuary declared as a sanctuary Nambor খনক কেতিয়া ঘোষণা কৰিছিলে wildlife sanctuary হিচাপে Namborক Question number 15 Yes the correct option is that is 27 July 2000 ঘোষণা কৰিছিলে নাম্বৰক So Nambor Wildlife Sanctuary 37 kilometer square আৰু কোড আছে Karbi Anglong Autonomous District Council Karbi Anglongot অৱস্থিত Karbi Anglong Autonomous Council District and the area was declared as a sanctuary in 27 July 2000 okay আৰু এই যোনখন নাম্বৰ হয় এই নাম্বৰ যোনখন চাও কাৰ্বি আংলং আৰু গোলাঘাট প্ৰায় ওচৰা-ওচৰি সেই কাৰণে কি হয় কাৰ্বি আংলং অটোনমাস ডিস্ট্ৰিক্ট কাউন্সিল পৰে আৰু গোলাঘাটু ইয়াতে পৰিব ওকে নাম্বৰ ওয়াইল্ডলাইফ সেঞ্চুৰী খন so 25 kilometer it is located 25 kilometer from Golaghat district and 65 kilometer from the Kaziranga National Park Okay, next question. Find the incorrect statement. Monot rakhibo incorrect statement to hudise etia. Nambor Doigurung Wildlife Sanctuary is located at Golaghat district. Next question. Marat Longri Wildlife Sanctuary is the largest wildlife sanctuary of Assam. Kuntu shuddho hobo? Question number 16. Correct answer. Incorrect statement to hudise.
Yes, very good. Option D is the correct option. None of this. অর্থাৎ আমাৰ দুইটা statement শুদ্ধ হয়। নাম্বৰ দৈগুৰুং ওয়াইল্ডলাইফ সেঞ্চুৰী গোলাঘাট ডিস্ট্ৰিক্টত আছে আৰু মৰাট লংৰি ওয়াইল্ডলাইফ সেঞ্চুৰী সকলোতকৈ লাৰ্জেষ্ট হয়। লাৰ্জেষ্ট ওয়াইল্ডলাইফ সেঞ্চুৰী হয় অসমৰ। ঠিক আছে, এৰিয়া ওয়াইজ। সো ইনকাৰেক্ট স্টেটমেন্টটো সুধিছিলে আমাক। সো হ'ব অপশন ডি ইজ দ্য কাৰেক্ট অপশন। ওকে ওকে, এনেকুৱা ধৰণৰ কোৱেশ্চন যদি আহে পটককে একদম অভাৰ কনফিডেন্ট হৈ পেলাই আপোনালোকে ভুল কৰি নাহিব, কাৰণ হেতুৱে বিচাৰে এক্সামিনাৰে। কাৰণ নাম্বৰ মৰাট লংৰি এইবিলাকৰ কথাটো প্ৰায় সকলোৱে জানে, কিন্তু কুৱেশ্যনটো অকণমান টুইষ্ট কৰি দিয়ে, ৰাইট? সো নাম্বৰ দৈগুৰুং ওয়াইল্ডলাইফ সেঞ্চুৰী আমাৰ গোলাঘাট ডিস্ট্ৰিক্টত আছে। অলসো ফেমাস ফৰ হট ওয়াটাৰ স্প্ৰিং। ওকে, 97.15 কিলোমিটাৰ স্কোয়াৰ ইয়াৰ এৰিয়া হয়। আৰু মৰাট লংৰিখন 451 কিলোমিটাৰ স্কোয়াৰ হয় কাৰ্বি আংলং অটোনমাস কাউন্সিলৰ, আৰু এখন সকলোতকৈ লাৰ্জেষ্ট হয়। ওকে, ইট ইজ এ ইম্পৰ্টেণ্ট কম্পনেন্ট অফ ধনচিৰি লাংডিং এলিফেণ্ট ৰিজাৰ্ভ। সো এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় মৰাট লংৰিখন ধনচিৰি লাংডিং এলিফেণ্ট ৰিজাৰ্ভত। এণ্ড 2003 চনত মৰাট লংৰিক চেংচুৰী হিচাপে ঘোষণা কৰিছিলে। এখন মেপ এখন দিয়া আছে, আপোনালোকে চাব পাৰিব। চাওক, মানস ইয়াত আছে, ওৰাং নেশ্যনেল পাৰ্ক, লাওখোৱা, কাজিৰঙা, হলংপাৰ গিবন, ডিব্ৰু চৈখোৱা। আপোনালোকে নিজে এখন মেপ বনাই পেলাই যোনখন ডিস্ট্ৰিক্টত যোনখন ওয়াইল্ড লাইফ সেঞ্চুৰী পৰিছে নিজে এবাৰ লিখি লিখি থৈ দিব, মনত থাকি যাব। ওকে, ইট ইজ এ ভেৰি ইণ্টাৰেষ্টিং কুৱেশ্যন। Question number 17. Arrange the following wildlife sanctuary from east to west direction. এতিয়া আমাৰ অসমৰ মেপখন আপোনালোকে মনত পেলাই লওক। অসমৰ মেপখন মনত পেলাই ইষ্টৰ পৰা ৱেষ্ট ডাইৰেকশ্যনত যোনখিনি ওয়াইল্ড লাইফ সেঞ্চুৰী পৰিছে সেইখিনিক লিষ্ট কৰিব কৈছে। সো পদুমণি ভেৰজান ওয়াইল্ড লাইফ সেঞ্চুৰী, গিবন, পানীদিহিং, গৰমপানী। সো এইকেইখনক আপোনালোকে ইষ্টাৰ্ণ সাইডৰ পৰা ৱেষ্টাৰ্ণলৈকে সজাওক, ইষ্টাৰ্ণৰ পৰা ৱেষ্টাৰ্ণলৈকে সজাওক। তাৰ কাৰণে কি জানিব লাগিব? তাৰ কাৰণে জানিব লাগিব আপোনালোকে ডিস্ট্ৰিক্ট কোনখন কোড আছে। বিশ্বজিতে কৈছে 17C। ওকে, ভেৰি গুড। 17C ইজ দ্য কাৰেক্ট অপশ্যন। য়েছ। সো পদুমণি ভেৰজান ওয়াইল্ড লাইফ সেঞ্চুৰী, এইখনতে আছে পদুমণি ভেৰজান ওয়াইল্ড লাইফ সেঞ্চুৰী 1 নম্বৰতে। গিবনখন ক'ত আছে? গিবনখন এইখনতে আছে, এখন 3 নম্বৰত হ'ব, ৰাইট? গিবন। পানীদিহিংখন আছে, এইটো পানীদিহিং 2 নম্বৰত আহিব এইটো। তাৰ পাছত গৰমপানী আছে এনেকে। ওকে, সো 17C ইজ দ্য কাৰেক্ট অপশ্যন। এনেকুৱা প্ৰশ্ন আহে। এখন চাওক, পদুমণি ভেৰজান, তাৰ পাছত পানীদিহিং আহিব যদি ইষ্টাৰ্ণৰ পৰা ৱেষ্টাৰ্ণলৈকে সজাও। গিবন ওয়াইল্ড লাইফ সেঞ্চুৰী, গৰমপানী আহিব। আৰু সকলোতকৈ একদম এক্সট্ৰিমত এইটো চাওক, পদুমণি ভেৰজান ওয়াইল্ড লাইফ সেঞ্চুৰী আছে। এইখনতে ডিব্ৰু চৈখোৱাও আছে কিন্তু, ঠিক আছে? সো আপোনালোকে চাই ল'ব অপশ্যনত কোনকেইটা দিছে, কোনকেইটা ওয়াইল্ড লাইফ সেঞ্চুৰী অপশ্যনত দিছে, সেইটা অকণমান চাই ল'ব লাগিব। পবিতৰা এইখনতে আছে, দীপৰ বিল ইয়াত, চক্ৰশিলা ইয়াত, ঠিক আছে? ওকে, কুৱেশ্যন নম্বৰ 18. In which year was Amchang Wildlife Sanctuary declared a wildlife sanctuary by the state government? Amchang খনক কেতিয়া আমাৰ ওয়াইল্ড লাইফ সেঞ্চুৰী হিচাপে ঘোষণা কৰিছিলে আপোনালোকে ক'ব লাগে। আৰু এটা কথা আপোনালোকে ক'ব যে আমচাং খনৰ ওপৰত এখন কিতাপ আছে। ওকে, আমচাং অভয়াৰণ্যখনৰ ওপৰত এখন কিতাপ আছে। সেই কিতাপখন লাষ্ট ইয়াৰ নে তাৰ আগৰবাৰ সাহিত্য একাডেমি এৱাৰ্ড পাইছে। সেই কিতাপখনৰ নাম কি আৰু কিতাপখন কোনে লিখিছিল? কোনে ক'ব পাৰিব? কওক, যোনে ক'ব পাৰিব মই কিবা এটা প্ৰাইজ দিম। আমচাং খনৰ ওপৰত এখন কিতাপ লিখা গৈছিলে। ডাইৰেক্টলি আমচাং নহয়, আমচাঙৰ কথা তাত আছিলে, যাৰ কাৰণে তেওঁ সাহিত্য একাডেমিও পাইছে। আৰু ৰাইটাৰজনৰ নাম কি? সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, কুৱেশ্যনটো শুদ্ধ উত্তৰটো হ'ব 2004 চন, চি। ওকে, আমচাংখন 2004 চনত ওয়াইল্ড লাইফ সেঞ্চুৰী হিচাপে ঘোষণা বা
বিশ্বজিত মনত আছে ইয়াত এখন অৰণ্য আছিল ভেৰি গুড ইয়াত এখন অৰণ্য আছিল সাহিত্য একাডেমি ইয়েস বঁটা পাইছিলে অনুৰাধা শৰ্মা পূজাৰে কিমান চনত ইয়াৰটো কৈ দিয়া কিমান চনত পাইছিলে বেছি দিন হোৱা নাই কিন্তু 2 বছৰৰ আগত পাইছিলে নেকি এখনে আমচাং ইয়াত এখন অৰণ্য আছিল ওকে কোৱেশ্চন নম্বৰ 18 or 4 hobo answer to 2004 hobo and C is the correct option. So Amchang Wildlife Sanctuary 78.64 km square hoy Guwahatit obostito Amchang Reserve Forest asil ঘোষণা কৰিছিলে 2004 চনত ওয়াইল্ডলাইফ সেঞ্চুৰী হিচাপে আমচাং ৰিজাৰ্ভ ফৰেষ্ট আৰু যোনখন সাউথ আমচাং ফৰেষ্ট আৰু খানাপাৰা ৰিজাৰ্ভ ফৰেষ্ট গুটেখিনি মিলি আমচাং ওয়াইল্ডলাইফ সেঞ্চুৰী হৈছে ওকে yes 2021 right ইয়াত এখন অৰণ্য আছিল 2021 ত সাহিত্য একাডেমি বঁটা okay question number 19 why is Dehing Patkai Wildlife Sanctuary often referred to as the Amazon of the East so Amazon of the East বুলি কোন Dehing Patkai Wildlife Sanctuary খনক কোৱা হয় কিয় কোৱা হয় হৈছে প্ৰশ্নটো okay class কুটু কৰি বহুত কথা জানিব পাৰিছো মেম থ্যাংক ইউ কাসং বেপি So ইয়াৰ শুদ্ধ উত্তৰটো হ'ব because of its large area and thick tropical rainforest because of its environment rainforest বুলি কোৱা হয় right Dehing Patkai wildlife sanctuary thick tropical rainforest large area mainly cover কৰি থাকে এই rainforest সেইকাৰণে ইয়াক Amazon of the East বুলি কোৱা হয় okay so Dehing Patkai ক'ত আছে ডিব্ৰুগড় কোনোবা হৈছিলে নহয় ক'ত আছে ডিব্ৰুগড় আৰু তিনিচুকীয়া ডিস্ট্ৰিক্ট ক'ত অৱস্থিত okay আৰু কিমান এৰিয়া হয় 111 19 কিলোমিটাৰ স্কয়াৰ হয় ইয়াতে so এই যোনটো it is the part of Assam Valley tropical wet evergreen forest ইয়াত wet evergreen forest চিৰ সেউজ অৰণ্য ইয়াত থাকে আৰু consist of 3 parts জয়পুৰ আপাৰ দিহিং ৰিভাৰ এণ্ড দিৰক ৰেইন ফৰেষ্ট তিনটা পাৰ্টত এখন বিভক্ত হৈ আছে মেম কি প্ৰাইস পাম বিসজে হৈছে কি প্ৰাইস পাবা কি লাগিব প্ৰাইস কোৱা মইতো এনে কৈ দিছিলো এটা কি প্ৰাইস লাগিব কৈ দিয়া it was declared a sanctuary on 13 June 2004 13 জুন 2004 চনত 13 জুন 2004 চনত Dehing Patkai Wildlife Sanctuary হিচাপে ঘোষণা কৰা হৈছিল আৰু Amazon of the East বুলি কোৱা হয় ওকে লাষ্ট কোৱেশ্চন আজি সিৰিজটোত আচ্ছা প্ৰাইজৰ কথা উলাই আছে যেতিয়া মই কৈ দু সো এক্সাম ক্ৰেকাৰ্ছৰ ফালৰ পৰা আমাৰ তিনিখন কিতাপ হাৰ্ড বাইন্ডিং তিনিখন কিতাপ হাৰ্ড কপি ৰিলিজ হ'বৰ কাৰণে গৈ আছে এখন ৰিজনিং এখন ইংলিশ আৰু এখন জিকে সো এই তিনিখনৰ ভিতৰত প্ৰাইজটো দি দিম মই তোমাক ঠিক আছে তো বিশ্বজিত কোনখন কিতাপ লাগিব কৈ দিবা দি দিম সো এখন হৈছে আমাৰ জিকে কাৰণে এখন বুক উলাব এক্সাম ক্ৰেকাৰ্ছৰ আৰু এখন হ'ব আমাৰ ৰিজনিংৰ ঠিক আছে আৰু এখন হ'ব আমাৰ ইংলিশৰ ইয়েস এই তিনিখন কিতাপ বিশেষকৈ লঞ্চ হ'বৰ কাৰণে গৈ আছে এই তিনিখন কিতাপৰ ভিতৰত এখন প্ৰাইজ প্ৰশ্নটো ক'ব পৰা কাৰণে ঠিক আছে So question number 20 read the below statement it is listed as a Ramsar site for wetland status Ramsar site বুলি কৈছে next কৈছে this wildlife sanctuary is surrounded by National Highway 37 on the east and north west ঠিক আছে দুটা স্টেটমেন্ট দিছে কৈছে যে এই দুটা স্টেটমেন্ট কোনখন wildlife sanctuary লগত ৰিলেটেড হয় Amchang Wildlife Sanctuary, East Karbi Anglong Wildlife Sanctuary, Deepor Beel Wildlife Sanctuary, none of the above. Yes, very good. It is Deepor Beel Wildlife Sanctuary. Right, option C.
only Ramsar site in Assam, so it is Deepor Beel Wildlife Sanctuary hobo. So Deepor Beel Wildlife Sanctuary Guwahati city ase Kamrup district 4.14 kilometer square hoy Ramsar site hoy 2002 sonot ei status paisile ekhon bird sanctuary hisabe ghoshona korisle 1989 ot aru national highway 37 yar majedi goise. It is surrounded by national highway 37, okay, and as a waterway for transporting the villagers of the southern boundary of NH 37 aru yar majedi jun bilak villagers hoy ei villagers bilaku par hobo pare boli koise. Okay, fishing or karaneo ei Deepor Beel Wildlife Sanctuary khon bikhat hoy. ঠিক আছে, সো কোয়েশ্চন নাম্বার 20 লকে আমি ডিসকাস কৰিলো আজিৰ সেশনটোত এটা থাকি গল ইষ্ট কাৰ্বি আংলং ওয়াইল্ডলাইফ সেঞ্চুৰী। আই হোপ মই গুটেখিনি ওয়াইল্ডলাইফ সেঞ্চুৰী তোমালোকক দি দিছো। ওকে, তোমালোকে চাবা পিডিএফ ফাইলটো মই দি দিম। 221.81 কিলোমিটাৰ স্কয়াৰ ইষ্ট কাৰ্বি আংলং ওয়াইল্ডলাইফ সেঞ্চুৰী এৰিয়া হয়। কাৰ্বি আংলং কাজিৰঙা ল্যান্ডস্কেপৰ এটা কম্পোনেন্ট হয় এটো। ওকে, 2000 সনত ডিক্লেয়াৰ কৰিছিলে ওয়াইল্ডলাইফ সেঞ্চুৰী হিচাপে। ওকে, এটো লগত আমি ওয়াইল্ডলাইফ সেঞ্চুৰী সমূহ আমি কমপ্লিট কৰিছো। এন্ড থ্যাংক ইউ এভৰিওয়ান ফৰ ওয়াচিং দিস। আৰু যি সকলে এই তিনিটা পাৰ্ট চোৱা নাই আজিৰ লগত তেওঁলোকে চাই লবা, ডেসক্ৰিপশন বক্সটো চেক কৰিবা, ঠিক আছে। ওকে, বিশ্বজিতে কৈছে বেলেগ একো নালাগে মেম, সদায় আশীৰ্বাদ কৰিব সপোনবোৰ যাতে দিঠকত পৰিণত হয়। ওকে ওকে, আশীৰ্বাদ কৰিব পৰাগে মই ইমান ডাঙৰ হোৱা নাই। ওকে, তথাপিও বেষ্ট উইচেছ থাকিল তোমাক যে নিজৰ নিজৰ ড্ৰিমছ আছে, যি ড্ৰিমছ আছে তোমালোকে ফুলফিল কৰা, সকলোকে বেষ্ট উইচেছ থাকিল। ওকে, বিকজ আমি হেতু কাৰণে আছো যাতে অকনমান তোমালোকক এক ষ্টেপ আগুৱাই নিব পাৰো, হেতুৱে আমাৰ লক্ষ্য হয়। এনেকুৱা নহয় যে বহুত ডাঙৰ কিবা এটা কৰি দিব পাৰিম, এনেকুৱা নহয়। যি কৰিব লাগিব নিজেই কৰিব লাগিব। ওকে, কোনো বেলেগে তোমালোকৰ কাৰণে বহি নাথাকে, তোমালোকৰ হৈ পঢ়ি দিবলে, তোমালোকৰ হৈ প্ৰিপেয়াৰ কৰি দিবলে বেলেগ বহি নাথাকে, তোমালোকে নিজেই প্ৰিপেয়াৰেশ্যন ল'ব লাগিব। আমি জাস্ট এটা ষ্টেপ তোমালোকক আগুৱাইহে দিব পাৰো। আমাৰ যিখিনি এক্সপেৰিয়েন্স হয় সেইখিনি আমি শেয়াৰ কৰিলে যাতে তোমালোক কিবা এটা লাইফত তোমালোকে হোৱা, তোমালোকৰ সপোনবোৰ পূৰ্ণ হয়, হেতু আমি চেষ্টা কৰিব পাৰিম, ৰাইট। মেম বৰ্তমানলৈকে কিমানখন ওয়াইল্ডলাইফ সেঞ্চুৰী আছে? ওকে, মই ইয়াত এখন লিষ্ট দিছিলো, লিষ্টখন তোমালোকে স্ক্ৰিনশ্বট কৰি থোৱা এতিয়া লাগে যদি, আৰু যদি পিডিএফ টোলে ৰখিব লাগিব, ঠিক আছে। পিডিএফ টো মই মিলাই মিলি তোমালোকক দি দিম। এইগিখন আমাৰ চোৱা নেম অফ দ্য ওয়াইল্ডলাইফ সেঞ্চুৰী, এইগিখন আমাৰ ইয়াতে 24খন ওয়াইল্ডলাইফ সেঞ্চুৰী আছে, ঠিক আছে, বৰ্তমান অসমত। ফৰেষ্ট অফিচৰে এইটো ৰিপৰ্ট হয়। ওকে, এখন স্ক্ৰিনশ্বট কৰি লোৱা, নহলে মই গ্ৰুপতো দি দিম বাৰু লিষ্টখন। ওকে, থেংক ইউ এভৰিওয়ান। আৰু যদি কিবা তোমালোকৰ সুধিব লগা আছে সুধিব পাৰা। আৰু যি সকলে এতিয়ালৈকে আমাৰ যোনটো গ্ৰুপছ হয়, টেলিগ্ৰাম গ্ৰুপ হয়, হোৱাটছএপ গ্ৰুপত অলৰেডি ফুলেই হৈ গৈছে। যোনটো টেলিগ্ৰাম গ্ৰুপ হয় সেই টেলিগ্ৰাম গ্ৰুপত জইন কৰা নাই, তোমালোকে জইন কৰি ল'বা। তাতে ইম্পৰ্টেণ্ট নটিফিকেশ্যন আমি প্ৰভাইড কৰি থাকো। আৰু এগেইন যিসকলে টেটৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে তেওঁলোকে আমাৰ লগত যোগাযোগ কৰিব পাৰা। যদি অনলাইন ক্লাसेस বিলাক ৰেগুলাৰ লাগে, পেইড ক্লাसेस বিলাক, এনফোৰ্সমেন্ট ইন্সপেক্টৰ, UGC নেট এন্ড APDCL এইখিনি কাৰণেও আমাৰ কোৰ্सेছ আছে। ওকে, so anyone have any doubts, any you want to share something? আৰু সেশন বিলাক শেয়াৰ কৰিব গ্ৰুপছ বিলাকত, আপোনালোকৰ ফ্ৰেণ্ডছ বিলাকৰ লগত শেয়াৰ কৰিব, ঠিক আছে। হোৱাটছএপ নাম্বাৰ, আমাৰ যোনটো অফিচিয়েল হোৱাটছএপ নাম্বাৰ হয় সেইটো আমাৰ ইয়াত লিখাই আছিলে 6000575929।
ওকে এটো আমাৰ অফিচিয়েল হোৱাটসএপ নাম্বাৰ হয় 6005759229 এটো নাম্বাৰতে তোমালোকে যি হুদিব লগা আছে হুদিব পাৰা বা কলও কৰিব পাৰা ওকে So karu eko hudibo loga nai so thank you everyone best wishes thakil hokoleke ako ami session homukhot log pam apnaleke support kori jabo and good night to you all okay thank you everyone welcome